everyone, welcome back to my channel. Aro ta notun video loi hokoloke jagotam janaisu mur anata video loi aro etia pura vlog tu arambho korisu aro etia somoy hoise rati 10:30 bhat khai ami ajori holu aro aji okon man hunkale khalu normally khuat koi ajikali amar routine bupor khelimeli hoi thoka hoise ketiba hunkale hoy okon man kunba dina deyu hoy মই ওলাই গৈছিলোঁ কাম এটা আছিল গতিকে খুব ভাগৰ লাগিছে মানে দেখি কমে পাইছে চাগে একদম টায়াৰ্ড ফিল হৈ আছো আজি আৰু আহি মানে সোনকালে ভাত পানী বনাই দিলোঁ দিনৰে দাইল চাইল সকলো আছিলে ভাত আৰু ভাজি তেনেকে নৰমেলকে সিম্পলকে খাই আজৰি হলো আৰু ৰাতিপুৱাৰ কাৰণেও কাইলে মানে ৰাতিপুৱা সোনকালে যোৱা কথা আছে ৰাতিপুৱাৰ কাৰণে মই আটা মঠি ৰাখিলোঁ লগতে আলু বিলাহী ডিমৰ চব্জি এটা বনাম গতিকে আলু বাটি ৰাখি তিয়াই থৈছোঁ আৰু বিলাহী কাটিম আৰু ৰাতিপুৱা বিলাহী জলদি জলদি কটা হৈ যাব সেই আৰু ৰাতিপুৱা তেনেকৈ কিবা এটা বনাই দিম আৰু এতিয়া পিঠাগুড়ি অকণমান আছে পিঠাগুড়িখিনি অকণমান মঠি থওঁ মঠি মানে ৰাতিপুৱা ভাবিছোঁ ৰাতিপুৱা ভাবিছোঁ যে জলদি জলদি ভাপতীয়া পিঠা দুটা বনাই দিম অকণমান দুপৰীয়া চাহ খাবলৈ মন যায় যে সদায় মানে কি হয় লগত বিস্কুট দিয়া যায় বা তেনেকুৱা ভুজিয়া হওক এনেকুৱা কিবা দিয়া যায় খাবৰ কাৰণে এতিয়া চাহকাপ খাবলৈ ভাল পায় দুপৰীয়া হওক বা আবেলি হওক সেইকাৰণে ভাবিছোঁ যে পিঠাগুড়ি অকণমান আছে ভাপত দিয়া পিঠা মই দুদিন আগতেও বনালোঁ মই আজিও বনাই খালোঁ ৰাতিপুৱা আৰু অকণমান পিঠাগুড়ি আছে ভাবিছোঁ সেইখিনি অকণমান মঠি কাইলৈ টিফিনত দি দিম আৰু খাই ভাল পাব আৰু এতিয়া যাওঁ মানে বাকীখিনি কাম হৈয়ে গ'ল ৰাতিপুৱাৰ কাৰণে আজি অকণমান সোনকালে হ'ল এতিয়া ভাবিছোঁ শুই দিওঁ খুব টায়াৰ্ড লাগিছে চকুতে একদম টানজানি আহিছে আৰু আজি য'ত গৈছিলোঁ কাম এটা আছিলে তাতে গ'লোঁ লগৰজনীৰ ঘৰত গৈছিলোঁ তাৰপিছত মানে অকণমান সময়ৰ কাৰণে সোমাইছিলোঁ সেইখিনি সময়তে মানে মনটো অকণমান অশান্তি লাগিলে মানে আজি তাতে হঠাতেই মই গৈ পোৱাৰ পিছতেই কাষৰ গলিটোতে মানে ছোৱালী এজনীয়ে মানে ছোৱালীজনী ডেড হ'ল আৰু একদম 15-16 বছৰীয়া ছোৱালী সৰু ছোৱালী এজনী ছুইচাইড এটেম্প কৰিলে বৰ বেয়া লাগিলে মোৰ অকণমান ভয়ো লাগিলে ভয় মানে মোৰ তেনেকুৱা অকণমান তেনেকুৱা কথা শুনিলে অকণমান ভয় ভয় লাগে আৰু জলদি জলদি গুচিও আহিলোঁ বাৰু মই যিহেতু বেছি কামো নাছিলে মই জাষ্ট গৈছিলোঁহে আধা ঘণ্টাৰ ভিতৰতে গুচিও আহিলোঁ তেতিয়াৰ পৰা মনটো কিবা ডাঠ ডাঠ লাগি আছে কিবা এটা ভাল লগা নাই যদিও মোৰ ঘৰৰ পৰা অকণমান দূৰ হয় তথাপিও আৰু মাকজনী বাহিৰে মানে কোনেও নাই মই জাষ্ট শুনিলোঁ আৰু মাকজনী ইমান কান্দি আছিলে যে মোৰ তাইৰ বাহিৰে কোনো নাই মইনো কাৰ লগত থাকিম কিয় এৰি থৈ গুচি গ'ল মই গুচি যাম এনেকুৱা কৈ আছিলে সঁচাকৈ মানে কেতিয়াও তেনেকুৱা কৰিব নালাগে দেই বৰ বেয়া লাগিলে দেখি সেইকাৰণে ভাবিলোঁ যে আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ আৰু সঁচাকৈ যিবোৰে মানে আমাৰ দৰে যিবোৰ কিছুমান আছে যে যিমানখিনি কেয়াৰ কৰিলেও কিছুমানে বুজিব চেষ্টা নকৰে আৰু কিছুমান এনেকুৱা আছে যাৰ মানে অকলশৰীয়া আৰু সেই ছোৱালীজনীৰ আগে পিছে কোনোৱেই নাই বাপেক নাই বা ভায়ে ককাই কোনোৱেই নাই মাকজনী মানে সেই ছোৱালীজনীৰ বাহিৰে অকল মাকজনীহে আছিলে সেয়াই আৰু এতিয়া যাওঁ পিঠাগুড়িখিনি অকণমান মঠি লওঁ যোগাৰ কৰি থৈ যাওঁ তাৰপিছত নাৰিকল অকণমান আছে নাৰিকলখিনিও ৰুকি থোৱা আছিল মানে থৈছিলোঁ আৰু ৰাতিপুৱাই সেইখিনিও এইখিনি এই কামখিনি মই এতিয়া কৰি থ'লে মানে কি হ'ব ৰাতিপুৱাৰ কাৰণে সুপিঠা হ'ব প্ৰথম পিঠা ভাপত দিয়া পিঠা কোনে কোনে খাই ভাল পায় বাৰু আৰু এতিয়া এইখিনি পিঠাগুড়ি অকণমান আছে বেছি নাই আৰু এইখিনি কৰি লওঁ এইখিনি পিঠাগুড়ি নাৰিকল আৰু অকণমান চেনি মিক্স কৰি এইখিনি হৈ গ'ল এতিয়া ফ্ৰিজত থৈ দিওঁ পানী এতিয়া দিয়া নাই পানী দিলে মানে ফ্ৰিজত থৈ দিমতো গতিকে কেনেকুৱা হয় সেইকাৰণে পানী ৰাতিপুৱা অকণমান দিম আৰু তাৰপিছত পিঠা দুটা জ্বলি জ্বলি বনাই দিম আৰু ঠিক আছে ভিডিঅ'টো চাই থাকিব আজিৰ ভিডিঅ'টো আৰু আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিব আৰু মই লগ পাই আছোঁ আপোনালোকক কাইলৈ ভাপত দিয়া পিঠাৰ কাৰণে ৰেডি কৰিলোঁ আৰু পিঠাগুড়িখিনি পানীৰে মঠাৰ পিছত এইদৰে এবাৰ মুঠি মাৰি চাব
বান খাই গৈছে আৰু লগে লগে ভাঙিও গৈছে। তেনেকুৱাকৈ পিঠাগুড়িখিনি ৰেডি কৰিব লাগে। আচলতে এই পিঠাগুড়িখিনি চালি লোৱা হয় মঠি লোৱাৰ পিছত। মই কিন্তু চালি লোৱা যিহেতু ৰাতিপুৱা ইমান বেছি লৰালৰি হয় আৰু ঘৰৰ মানুহে খাব, বেলেগক যেতিয়া দিয়া হয় তেতিয়া চালি দিয়াটো ভাল আৰু দেখিবলৈও ভাল হয়। আৰু এইখিনি ৰেডি কৰি ল'লোঁ। এইফালে হৈ আছে, পানীও গৰম কৰিলোঁ, লগতে ৰুটি হৈ গ'ল মোৰ ৰেডি ৰাতিপুৱাৰ কাৰণে। আৰু প্ৰথম পিঠাটো দেখুৱাইছোঁ, ৰ'ব, খুব গৰম হৈ আছে, সেইখন ওলাই গ'ল আৰু আন এটা বনাই লওঁ এতিয়া। এতিয়া সন্ধিয়া গ'ল, 8 বাজি গ'ল আৰু মই 2 ঘণ্টামানৰ আগতেই চাউলখিনি তিয়াই ৰাখিছিলোঁ। এই চাউলখিনি নৰ্মেলি আমি যি চাউল খাওঁ বইল চাউল, সেয়া চাউলেই হয়। আৰু এইফালে 2টা পিঁয়াজো কাটি ৰাখিছোঁ। আজি আপোনালোকৰ লগত এতিয়া কিবা এটা ৰেচিপি শ্বেয়াৰ কৰিম, সকলোৱে জনা আৰু খাই ভাল লগা। দেখুৱাই আছোঁ কি ৰেচিপি শ্বেয়াৰ কৰোঁ, ক'ম আপোনালোকক। চাউলত পানী দিলোঁ আৰু এতিয়া গেছত বাতি দিওঁ ভাতখিনি হ'বৰ কাৰণে। লগতে অকণমান ডালচেনি, ইলাচি আৰু লং লৈছোঁ আৰু কেইটামান গোটা জালুক লওঁ। এইকেইটা মানে এইখিনি এতিয়া গোটা মছলাখিনি, গৰম মছলাখিনি ভাতত দি দিলোঁ। এতিয়া চাগে আপোনালোকে গম পাইছে মই কিবা মানে জনা ৰেচিপি এটাই শ্বেয়াৰ কৰি আছোঁ, আজি কৈ আছোঁ বাৰু। লগতে ঘিউ অকণমান দিছোঁ যাতে ভাতখিনি লাগি লাগি নাযায়, খিলা খিলা যিটো বুলি কয় ধুনীয়াকৈ এটা এটা হৈ থাকে। আৰু এতিয়া ভাতখিনি উতলি আছে, মই 80-90% সিজাই ল'ম ভাতখিনি, তাৰপিছত চেকি ল'ম। ভাতখিনি হ'ব মানে হৈছে আৰু, ভাতখিনি হৈয়ে গ'ল, হৈ যাব আৰু। এটা হুইচেল দিলোঁ আৰু ভাতকেইটা নমাব হৈছে, 80% মান বইল হ'লে হৈ যাব আৰু। এইখিনিও হৈ গ'ল, গেছটো অফ কৰিলোঁ। এতিয়া ভাতখিনি চেকি লওঁ প্ৰথমতে। ভাতকেইটাও চেকি হৈ গ'ল, লগতে কণীকেইটাও বইল হ'লেই ঠাণ্ডা হ'ব, মানে ঠাণ্ডা হৈ ল'ম দুইখিনি আৰু তাৰপিছত বাকীখিনি হৈ যাব সোনকালে। আৰু আজি শ্বেয়াৰ কৰিম কণীৰ বিৰিয়ানী, আণ্ডা বিৰিয়ানী। খুব সোনকালে মানে জটপট হৈ যায়। সদায় দালি ভাত বনাই কিবা খাই মানে মোৰ আমনি লাগিছে, অকণমান কিবা বেলেগ কিবা খাবলৈ মন গৈছে। সেইকাৰণে ভাবিলোঁ যে আজি এইদৰে বনাই দিওঁ, খাবলৈও টেষ্টি হয় লগতে খুব কম সহজতে হৈ যায়। এতিয়া এইখিনি সময়তে মই বনাই লওঁ ৰাইতাটো, দৈ ৰাইতা বনাই লওঁ বিৰিয়ানীৰ লগত। যিকোনো বিৰিয়ানীৰ লগত ৰাইতা নহ'লে আচলতে ইমান খাব ভাল নহয়, ভাল নালাগে। সেইকাৰণে বেলেগ যিহেতু একো নবনাওঁ, ৰাইতা বনালে নৰ্মেলি তিয়ঁহ দিয়া হয়, এই ৰাতিখন তিয়ঁহ নাখাওঁ আৰু, সেইকাৰণে ৰাইতাকে বনাই দিওঁ প্ৰথমতে। আৰু ৰাতিও বেছি হোৱা নাই, এতিয়া মাত্ৰ হৈছে 8:45, আজি খুব সোনকালে হৈ গ'ল। মানে চাউলখিনি সন্ধিয়াতে তিয়াই থৈছিলোঁ, গম পাইছিলোঁ মানে আণ্ডা বিৰিয়ানী বনালে বেছি টাইম নালাগে যে ঝটপট হৈ যাব। আৰু দেখুৱাইছিলোঁ যে পিঁয়াজখিনি কাটি ৰাখিছিলোঁ, প্ৰথমতে এইখিনি ভাজি লওঁ, এইখিনি ভজা কামটো আছে আৰু কণীকেইটা ভাজি ল'ম আৰু, তাৰপিছত বেছি নালাগে, সময় নালাগে, ঝটপট হৈ যাব। সোনকালে যদিও হয় কণীৰ বিৰিয়ানী আজিলৈকে আপোনালোকৰ লগত শ্বেয়াৰ কৰা নাই মই, আজি প্ৰথমবাৰৰ কাৰণে শ্বেয়াৰ কৰিব লৈছোঁ। আগতে বনাই খাইছোঁ যদিও শ্বেয়াৰ কৰা নাছিলোঁ, কেতিয়াও হোৱা নাছিলে। এতিয়া গেছত কেৰাহী এটা পাতিলোঁ আৰু তেলখিনি গৰম হোৱাত কাটি লোৱা পিঁয়াজখিনি প্ৰথমতে ভাজিম। পিঁয়াজখিনি মই কম কমকৈ ভাজিম, এবাৰতে ভাজিলে গোটেইখিনি তেল শুহি ল'ব আৰু তেতিয়া ভাল নহ'ব। আৰু যেতিয়া এই পিঁয়াজখিনি ব্ৰাউন হৈ আহিল, পিঁয়াজখিনি উঠাই ল'লোঁ আৰু এইখিনি বেৰিষ্টা বুলি কোৱা হয় বিৰিয়ানীৰ কাৰণে, খুব ইম্পৰ্টেণ্ট। লগতে কণীকেইটাও ভাজি ল'লোঁ আৰু বিৰিয়ানীৰ কাৰণে মই আলু বইল কৰিছিলোঁ কণীৰ লগতে। আমি যিহেতু কলিকতাত থাকোঁ আৰু ইয়াতে কলিকতাৰ বিৰিয়ানী বুলি ক'লে বিৰিয়ানীত সদায় আলু দিয়া হয়, সেইকাৰণে মই আলু ব্যৱহাৰ কৰিছোঁ, কিন্তু স্কিপো কৰিব পাৰে। আৰু একেখিনি তেলতে মই এতিয়া কাটি লোৱা এটা পিঁয়াজ দিলোঁ, সৰু সৰুকৈ কাটিছিলোঁ পিঁয়াজখিনি। আজি মোৰ আদা শেষ হ'ল, সেইকাৰণে অকণমান নহৰু দিছোঁ, নহৰু বেছিকৈ দিলে ভাল নালাগে যে খাবলৈ, সেইকাৰণে কমকৈ দিছোঁ। আৰু পিঁয়াজখিনি অকণমান ভাজি হোৱাৰ পিছত বিলাহী দিলোঁ এটা কাটি লোৱা, আৰু বিলাহীখিনি সোনকালে গলি যাবলৈ মই নিমখ অকণমান দিলোঁ। নিমখটো মই জোখমতে দিয়ে দিলোঁ পিছৰ কাৰণে, লগতে শুকান জলকীয়াৰ গুড়ি অকণমান দিলোঁ আৰু হালধি অকণমান দিছোঁ যাতে ৰংটো নহয়। লগতে মই এইটো বিৰিয়ানী মছলা ব্যৱহাৰ কৰিছোঁ, 1/2 চামুচতকৈ অকণমান বেছি দিলোঁ। যদি গোন্ধটো বেছি ভাল পায় তেতিয়া মছলা মানে বিৰিয়ানী মছলা অকণমান বেছিও দিব পাৰি। এতিয়া গোটেইখিনি মছলা মিক্স কৰাৰ পিছত লগতে বিলাহীখিনিও ভালদৰে গলি গ'ল, আৰু লাষ্টত দিছোঁ মই ধনিয়া আৰু পদিনা অকণমান কাটি লোৱা। ধনিয়া আৰু পদিনা যদি থাকে বেছিকৈ তেতিয়া দিব, মোৰ লগত আজি অকণমানহে আছিল।
আৰু মই এতিয়া অকণমান এটা লেয়াৰ বনাম বুলি ভাবিছোঁ দম বিৰিয়ানি। আজি কেৰাহীতে বনাম আৰু সেইটোৱে দেখুৱাইছোঁ যে একদম চিম্পলকৈ মানে ইজিকৈ কিদৰে বনাব পাৰি। যিখিনি ভাত মই চেকি ৰাখিছিলোঁ সেই ভাতখিনি মই ইয়াত দিলোঁ। লগতে ভাতখিনি অকণমান দিয়াৰ পিছত মই ভাজি লোৱা পিঁয়াজ দিছোঁ অকণমান। গোটেইখিনি এবাৰতে নহয় কাৰণ দুটা লেয়াৰ যিহেতু বনাম, তাৰ ওপৰত মই বাকী থকা ভাতখিনি দিলোঁ। মই যিহেতু মাত্ৰ দুজন মানুহৰ কাৰণে বনাইছোঁ সেইকাৰণে কমকৈ ব্যৱহাৰ কৰিছোঁ। লগতে কণীকেইটাও দিলোঁ ভাজি লোৱা, আৰু আলু আধা তলত দিলোঁ আৰু ইয়াতে দিলোঁ, আৰু ভাজি লোৱা পিঁয়াজ যিখিনি আছিল সেইখিনিও দিলোঁ লাষ্টত। আৰু এইখিনি হোৱাৰ পিছত যিহেতু হৈয়ে গ'ল, এইখিনি সময়ত কিন্তু গেছটো অফ কৰিলোঁ, মই ক'বলৈ পাহৰিছিলোঁ। কাটি লোৱা ধনিয়া আৰু পুদিনা অকণমান ৰাখি থৈছিলোঁ ওপৰত দিবৰ কাৰণে, সেইখিনি দি দিলোঁ। ধনিয়া আৰু পুদিনা দিলে খাবলৈ বেছি টেষ্ট হয়, সেইকাৰণে স্কিপ নকৰাটোৱে ভাল। এতিয়া ঢাকোনখন দিলোঁ আৰু ঢাকোন দিয়াৰ পিছত এখন টাৱাৰ ওপৰত মই এইদৰে বহুৱাই দিছোঁ আৰু গেছটো একেবাৰে কম কৰি মই 10 মিনিটৰ কাৰণে হ'ব দিলোঁ। হাই এভৰিওৱান, ফাইনেলি বিৰিয়ানি অলমষ্ট ৰেডি হৈ গ'লে আৰু, অলমষ্ট ৰেডি বুলি ক'ব লাগিব। টাৱাখন উঠাই থৈ আহিছোঁ, 10 মিনিট হোৱাৰ পিছতে বিৰিয়ানি ৰেডি হৈ যাব। তাৰপিছত গৰমে গৰমে খাব পাৰিম আৰু। একদম চিম্পলকৈ জটপটকৈ বনাব পৰাকৈ আপোনালোকৰ লগত আজি শ্বেয়াৰ কৰিছোঁ। আৰু এটা কথা কৈ থওঁ বুলি ভাবিছোঁ, মছলাখিনি বনোৱাৰ সময়ত মই জিৰা গুড়ি আৰু ধনিয়া গুড়ি দিয়া নাই, কাৰণ বিৰিয়ানি মছলা যিহেতু মই ব্যৱহাৰ কৰিছোঁ, লগতে ভাত বনোৱাৰ সময়ত গোটা গৰম মছলা ব্যৱহাৰ কৰিছিলোঁ। সেইকাৰণে মই যদি আকৌ ধনিয়া গুড়ি বা মানে ধনিয়া পাউডাৰ বা জিৰা পাউডাৰ ব্যৱহাৰ কৰোঁ, স্পাইচি হৈ যাব অকণমান। মই মানে ৰাতিৰ কাৰণে স্পাইচি বেছি খাবলৈ বিচৰা নাই, স্পাইচিটো অকণমান এভইড কৰিব বিচাৰোঁ। দিনত যিহেতু ইমান নিমিলে আমাৰ, সেইকাৰণে ৰাতিয়ে বনাই দিব লগা হ'ল আজি। সেইকাৰণে স্পাইচি যিমান পাৰো কম কৰিব চেষ্টা কৰিছোঁ। জাষ্ট শুকান জলকীয়া গুড়ি অকণমান আৰু বিৰিয়ানি মছলা এড কৰিলোঁ। আৰু মই ভাত বনোৱাৰ সময়তো ঘি অকণমান দিছিলোঁ ভাতখিনি লাগি নধৰিবৰ কাৰণে, তাৰপিছতো কিন্তু মই ঘি দিয়া নাই। দিম মানে কণী যিহেতু আছেই, গতিকে আকৌ ঘি নিদিওঁ আৰু, এক্সট্ৰা ঘি ইউজ নকৰোঁ। সেইখিনিয়ে আৰু। যিসকলে স্পাইচি হ'লে অকণমান খাবলৈ ভাল পায়, মছলা হ'লে খাবলৈ ভাল পায়, জিৰা গুড়ি ধনিয়া গুড়ি দিব পাৰে, কোনো কথা নাই। মইহে স্কিপ কৰিছোঁ কিন্তু। লগতে এতিয়া 10টা বাজিলে, 10:06 মানে 10:05 হ'ল আৰু, হৈ যাব, 10 মিনিট পিছতে হৈ যাব, তাৰপিছত খাম। আৰু জনাই আছোঁ আপোনালোকক যে বিৰিয়ানি মানে এক বিৰিয়ানি খাবলৈ কেনেকুৱা হৈছে আজি। মইতো ভালেই পাওঁ, নৰ্মেলি কিবা বনাবলৈ মন থাকিলে চিম্পলকৈ বনাই দিলেই হ'ল। আৰু ধনিয়া পুদিনা অকণমান কম হ'ল আজি, ধনিয়াও অনা নাছিলোঁ, লগতে পুদিনাও মোৰ বেছি নাই হোৱা যে গছত অকণমান অকণমান ছিঙিছোঁ তাৰপৰাই। সেয়াই আৰু, সকলো ফালৰ পৰা মেনেজ কৰি আজি বনাই দিলোঁ। দেখুৱাই আছোঁ ৰ'ব আপোনালোকক কেনেকুৱা হয়, 10 মিনিটৰ পিছত দেখুৱাই আছোঁ। ফাইনেলি আমাৰ এগ বিৰিয়ানি ৰেডি হৈ গ'ল। গেছটো অফ কৰাৰ পিছতো অকণমান সময় থৈ দিছিলোঁ, তাৰপিছত এতিয়া গোটেইখিনি মিক্স কৰি লওঁ। আৰু মই হালধি কম দিয়া কাৰণে ইয়াৰ ৰংটো কম হৈছে, আচলতে এনেকুৱা হ'লে ভাল লাগে দেখিবৰ কাৰণে। খুব বেছি যদি হালধীয়া হৈ যায় তেতিয়া মোৰ খুব এটা ভাল নালাগে, সেইকাৰণে মই যিমান পাৰি কমকৈ হালধি ব্যৱহাৰ কৰিব চেষ্টা কৰোঁ। আৰু মই কেতিয়াও ফুড কালাৰ ইউজ নকৰোঁ বিৰিয়ানি বনোৱাৰ সময়ত। আৰু গোটেইখিনি মিক্স কৰাৰ পিছত এতিয়া এখন প্লেটত উলিয়াওঁ, দেখুৱাই আছোঁ ৰ'ব। দেখিবলৈতো ধুনীয়াই হৈছে, লগতে এটা এটা হৈছে ভাতখিনি, চাওক, যিটো খিলা খিলা হোৱা বুলি কয় যে, নাই তেনেকুৱা। আৰু এতিয়া মোৰ ৰেডি হৈ গ'ল বিৰিয়ানি খাবৰ কাৰণে, লগতে ৰাইতাখিনিও আছে আৰু এতিয়া জোনক দিলোঁ। আগতেও বনাইছিলে, আজি আকৌ শনিবাৰ স্পেচিয়েল আণ্ডা বিৰিয়ানি। আগৰবাৰ বনাওঁতে ভালেই হৈছিলে, আজি চাওঁ কেনেকুৱা আছে। গৰম হৈ আছে বহুত। ধুনীয়া হৈছে, অকণমান ৰাইতা লৈ খাই চাওঁ। বিৰিয়ানীৰ লগত ৰাইতা হ'লেহে ভাল লাগে, নহ'লে ভাল নালাগে।
ধুনীয়া হৈছে আপোনালোকে বনাই চাব ইজি ৰেচিপি আৰু সোনকালেও ঠিক আছে আপোনালোকে চাই থাকক বা খাই আছো